মই কৈছোঁ যে কাইলৈ মোৰ গোলাঘাটত মিটিং আছে, পাৰ্টি মিটিং। কালি গোলাঘাটত জিলা কংগ্ৰেছ কমিটিৰ সভাপতি গোলাপ শইকীয়াই নতুন দায়িত্ব ল'ব। গতিকে তাত মই ৱৰ্কিং প্ৰেচিডেণ্ট হিচাপে থকাৰ প্ৰয়োজনীয়তা আছে। গতিকে মই তালৈ যাম আৰু কালি মই তাত যেতিয়া মিটিং কৰিম পৰহিলৈ আকৌ গুৱাহাটী যাম মই বা তাৰ পিছদিনা যাম। গতিকে এইখিনি কণ্টিনিউ পাৰ্টি প্ৰগ্ৰেম আছে। গতিকে এনেকুৱা আছে এতিয়া মই এই ক্ষেত্ৰত যি ওলাই আছে মুঠতে আমাৰ আগতেও কমেণ্ট কৰিছোঁ, এতিয়া মই কোনো ধৰণৰ মোৰ কালি বিয়লি আপোনাৰ ঘৰত দলীয় নাই সেই সম্ভৱ কোনো কথা নাছিলে। মূল কথাটো আছিলে যে আমাৰ কৰ্মী বহুতে জানিবলৈ বিচাৰি আছিলে যে এম পি প্ৰাৰ্থী যোৰহাটত কোন হ'ব, ডিব্ৰুগড়ত কোন হ'ব, উজনিয়া কোন হ'ব, সেইটো মই মোক মোৰ মুখে শুনিব বিচাৰিছোঁ। মই খালি কৈছিলোঁ যে এতিয়া এইটো কোৱাৰ প্ৰয়োজনীয়তা নাই, কিন্তু পাৰ্টীয়ে সিদ্ধান্ত ইতিমধ্যে লৈছে। স্ক্ৰিনিং কমিটি মিটিং 9 তাৰিখে হৈ গৈছে, তোমাৰ সময়ত গম পাবা। কিন্তু এটাই কথা যে যোনে প্ৰাৰ্থী নহওক সকলোৱে ইউনাইটেডলি ফাইট কৰিব লাগিব। আপুনি ইতিমধ্যে ধেমাজি ইনচাৰ্জৰ দায়িত্ব পৰা পদত্যাগ কৰিছে? মই এতিয়ালৈ কোনো ধেমাজি বুলি নহয়, মই উজনি অসমৰ দায়িত্বত আছোঁ, ধেমাজি বুলি নহয়। এতিয়া মই কোনো দায়িত্ব মই পদত্যাগ কৰা নাই। যদি মই কিবা তেনেকুৱা কথা থাকে আপোনালোকে দিনো গম পাব, মইতো কিবা থাকিলে মিডিয়াকে জনাম। ইতিমধ্যে নিশ্চিত যে 28 আৰু 29 তাৰিখে আপুনি জইন কৰাটো বিজেপিত জইন কৰা নিশ্চিত? মই কোনো ধৰণৰ এতিয়ালৈকে মানে তেনেকুৱা কথা বতৰাই হোৱা নাই। কিবা থাকিলে জনামে নহয়। গতিকে মোক লৈ টনা আজি এখন সোঁহাতে টানিছে এটা বেলেগ পাৰ্টীয়ে, বাওঁহাতে টানিছে এখন বেলেগ পাৰ্টীয়ে। গতিকে মই নিজকে ভাল লাগিছে যে মই যথেষ্ট মোৰ ৰাজনৈতিকভাৱে আপোনাক লৈ পেলাই দুটা দলৰ মাজত টনা মানে মই যেন ৰাজনৈতিকভাৱে যথেষ্ট ৱেট যে মোৰ আছে সেইটো কাৰণে মই সন্তুষ্ট হৈছোঁ। আৰু সেইকাৰণে মই কালি ৰাতি এই কথাটো গম পাইছোঁ মোক সকল টানিছে। এইকাৰণে ওলাই আছে যিহেতুকে মই কৈছোঁ নহয় মই অসমৰ ৰাজনীতিত ভাল পাইছোঁ কাৰণে।